নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আমি অফিচিয়েল ডিউটিত থাকিলে ছুটী কেনেকৈ ল'ব লাগিব আজিৰ ভিডিঅ'টোৰ জৰিয়তে জানিবৰ কাৰণে চেষ্টা কৰিম অৰ্থাৎ এফ এল এন ট্ৰেইনিং আজিৰ পৰা যিহেতু পাঁচদিনীয়া এফ এল এন ট্ৰেইনিং আৰম্ভ হৈছে এফ এল এন ট্ৰেইনিঙৰ এই পাঁচদিনৰ কাৰণে আমি ছুটী কেনেকৈ ল'ব লাগিব আপোনাক যদি এন আৰ চি ডিউটিৰ কাৰণে ডেপুট কৰা হয় তেতিয়াহ'লে আপুনি ট্ৰেইনিং এই ছুটী কেনেকৈ ল'ব আপোনাক যদি কোনো বিশেষ এই বেলেগ ট্ৰেইনিঙৰ কাৰণে পঠাইছে আপুনি এই ছুটী কেনেকৈ ল'ব আপোনাক যদি ইলেকশ্যন ডিউটিৰ কাৰণে পঠাইছে আপুনি ছুটী কেনেকৈ ল'ব আপোনাক যদি বানপানীৰ কিবা সাহাৰ্যৰ কাৰণে পঠাইছে আপুনি ছুটী কেনেকৈ ল'ব অৰ্থাৎ আপোনাক আপোনাৰ কাৰণে নহয় চৰকাৰৰ বা শিক্ষা বিভাগৰ কোনো কামৰ কাৰণে যদি পঠোৱা হয় আৰু শিক্ষা বিভাগৰ বা চৰকাৰৰ কোনো কামৰ কাৰণে আপুনি যদি বিদ্যালয়ত অনুপস্থিত থাকে বিদ্যালয়ত শিক্ষা সেতুৰ জৰিয়তে যদি আপুনি এটেণ্ডেঞ্চ দিব নোৱাৰে সেই দিনকেইটিৰ কাৰণে ছুটি কেনেকুৱা ধৰণে ল'ব আজিৰ ভিডিঅ'টোৰ জৰিয়তে ক'বৰ কাৰণে চেষ্টা কৰিম এই এনেকুৱা ধৰণৰ ছুটিবিলাক আপোনালোকৰ ব্যক্তিগত ছুটিৰ পৰা কাঠ নাখায় এইটো অফিচ ডিউটি হয় আৰু এই ছুটী লোৱাৰ পদ্ধতি বেলেগ ধৰণৰ আজিৰ পৰা যিহেতু পাঁচদিনীয়া এই এফ এল এন ট্ৰেইনিং আৰম্ভ হৈছে আকৌ ছেকেণ্ড ফেজটো আজিৰ পৰা প্ৰায় ছয় সাতদিন পিছত আৰম্ভ হ'ব গতিকে সকলো ছাৰ বাইদেউৱে বেলেগ পদ্ধতিৰে ছুটী ল'ব লাগিব আৰু পৰৱৰ্তী পৰ্যায়তো আপোনালোকক যিহেতু বিভিন্ন ধৰণৰ ট্ৰেইনিঙেই হওক বা আন আন অফিচ ডিউটিত আপোনালোকক ডিপুট কৰা হ'ব পাৰে তেনেকুৱা পৰ্যায়ত আপোনালোকে এই পদ্ধতিৰ জৰিয়তে ছুটী ল'ব লাগিব তেনেহ'লে আহকচোন ডিটেইল ষ্টেপ বাই ষ্টেপ কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰোঁ ছাৰ বাইদেউসকল ছুটী ল'বলৈ হ'লে প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত গৈ শিক্ষা সেইটো অসম এ এক্স অ' এম বুলি টাইপ কৰিব লাগিব আৰু লগে লগে তলত শিক্ষা সেইটো অসমৰ যিটো অফিচিয়েল ৱেবছাইট ৱেবচাইটৰ লিংকটো আহিব তাত আপোনালোকে ক্লিক কৰিব লাগিব যেতিয়া আপোনালোকে এই লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এটি নতুন পেজ খোল খাব সেই নতুন পেজটো ইয়াত আপোনালোকে দেখা পাব লগ ইন কৰিবৰ কাৰণে দেখা পাব ইউজাৰ নেম আৰু পাছৱৰ্ড এতিয়া চাওক শিক্ষা সেতুৰ দুটা ব্যৱস্থা আছে এটা হৈছে আমাৰ এপ্লিকেশ্যন আৰু এটা হৈছে প'ৰ্টেল আমি যদি অফিচিয়েল ডিউটিৰ কাৰণে ছুটী ল'ব লাগে তেতিয়াহ'লে আমি প'ৰ্টেলতহে ল'ব পাৰোঁ আমি এপ্লিকেশ্যনটোত অকল আমাৰ চি এলটোহে ল'ব পাৰোঁ অৰ্থাৎ য'ত আমি ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ উপস্থিতি দিওঁ তাত আমি অকল চি এলৰহে এপ্লাই কৰিব পাৰোঁ বা আমি কি কৰিব পাৰোঁ বাকী কিছুমান আৰ্ণলি সেই সেইবিলাকৰ এপ্লাই কৰিব পাৰোঁ যিবিলাকৰ নেকি এপ্ৰুভ কোনে কৰে অফিচে কৰে আৰু চি এলৰ এপ এপ্ৰুভটো আমি নিজাববীয়াকৈ কৰিব পাৰোঁ এতিয়া চাওক এই ইউজাৰ আই ডি আৰু পাছৱৰ্ডৰ জৰিয়তে যেতিয়া আপুনি লগ ইন কৰিব লগ ইন কৰাৰ লগে লগে শিক্ষা সেইটো অসমৰ যিটো অফিচ এই প'ৰ্টেলৰলৈকে আপুনি সোমাই যাব পাৰিব প'ৰ্টেলত সোমাই যোৱাৰ লগে লগে আপুনি এপ্লিকেশ্যনটোত যিমান তথ্য দেখা পায় প'ৰ্টেলত তাতকৈ বহুত বেছি তথ্য দেখা পাবৰ কাৰণে সক্ষম হ'ব আৰু নতুন পেজটোত কি দেখা পাব সেইটো এতিয়া চাবৰ কাৰণে চেষ্টা কৰক আপোনালোকে এনেকুৱা ধৰণে আপোনালোকৰ বিদ্যালয়ৰ তথ্যসমূহ দেখা পাম অৰ্থাৎ বিদ্যালয়ত শিক্ষক কিমান এই নন টিচিং ষ্টাফ কিমান ছাত্ৰ ছাত্ৰী কিমান এই এই সকলো ইয়াত আপোনালোকে দেখিবৰ কাৰণে সক্ষম হ'ব লগতে ইয়াতে আপোনালোকে এই ৰিটায়াৰ হ'বলগীয়া শিক্ষক কোনোবা আছে নেকি বা এই সমস্ত তথ্য ইয়াতে দেখা পাব এইটোক কি বুলি কোৱা হয় ডাৰ্ছ বৰ্ড বুলি কোৱা হয় আৰু আপোনালোকৰ প্ৰত্যেকৰে বিদ্যালয়ৰ এই তথ্যখিনি আপোনালোকে দেখা পাব আৰু কোন তাৰিখৰ এই তথ্যটো সেইটো ওপৰত তাৰিখটো আপোনালোকে দেখি দেখা পাবৰ কাৰণে সক্ষম হ'ব এতিয়া শ্ৰদ্ধা ছাৰ বাইদেউসকল এইখিনি হোৱাৰ পিছত আপুনি কি কৰিব লাগিব সেইটো চাবৰ কাৰণে চেষ্টা কৰক এই পেজটো যেতিয়া খোল খালে খোল খোৱাৰ পিছত চাওক একেবাৰে বাও চাইডৰ ওপৰত ওপৰ কোণাটোত এনেকুৱা ধৰণৰ তিনিডাল আঁচ আছে আপোনালোকে দেখা পাব চাওক বাও চাইডৰ একেবাৰে ওপৰৰ কোণাটোত এনেকুৱা ধৰণৰ তিনিডাল আঁচ আছে এতিয়া আপুনি কি কৰিব লাগিব বাও চাইডৰ ওপৰৰ কোণাত থকা এই তিনিডাল আঁচত ক্লিক কৰিব লাগিব আৰু এই তিনিডাল আঁচত ক্লিক কৰাৰ লগে লগে বহুত তথ্য আপোনালোকৰ ওলাই পৰিব আৰু এই ওলাই পৰা তথ্যবিলাকৰ ভিতৰত আপুনি এটা নিৰ্দিষ্ট তথ্যত কি কৰিব লাগিব ক্লিক কৰিব লাগিব যেতিয়া আপুনি তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে প্ৰথমতে ডাছবোৰ্ড বুলি আহিব দুই নম্বৰতে স্কুল মেনেজমেণ্ট বুলি আহিব চাৰি নম্বৰতে চাওক টিচাৰ এণ্ড ষ্টাফ বুলি আহিব এতিয়া আপোনালোকে কি কৰিব লাগিব টিচাৰ এণ্ড ষ্টাফ নামৰ যিটো অপশ্যন সেই অপশ্যনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি টিচাৰ এণ্ড ষ্টাফ নামৰ অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত আকৌ বহুকেইটা অপশ্যন ওলাই আহিব তাৰে কোনটো অপশ্যনত ক্লিক কৰিব লাগিব সেইটো আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক যেতিয়া আপোনালোকে টিচাৰ এণ্ড ষ্টাফ নামৰ অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত বিভিন্ন ধৰণৰ নতুন নতুন অপশ্যন ওলাব আৰু একেবাৰে যেতিয়া আপোনালোকে তলৰ ফালে যাব ক'ত আপোনালোকে একেবাৰে পোনে পোনে তলৰ ফালে যাওঁ তলৰ ফালে গ'লে এটা অপশ্যন দেখাব চাওঁ এই ষ্টাফ এপচেণ্ট ৰিকুৱেষ্ট আপডেচন বুলি এটা অপশ্যন পাব চাওক ষ্টাফ এপচেণ্ট ৰিকুৱেষ্ট আপডেচন বুলি এতিয়া আপুনি এই অপশ্যনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি এই অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এখন নতুন মেনু খোল খাব তাত আপুনি কিহৰ কাৰণে বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰে সেই কথাখিনি আপুনি এপ্ৰুভ কৰিব লাগিব যেতিয়া আপুনি এই পেজটোত খোল খাব খোল খোৱাৰ লগে লগে এনেকুৱা ধৰণে আহিব আৰু ওপৰত চাওক চাৰ্চ বুলি এটা ইয়াতে অপশ্যন পাব আৰু ইফালে আপডেট ৰিজুন বুলি অপশ্যন পাব আৰু তাৰ তলত কিছুসংখ্যক শিক্ষকৰ নাম পাব এতিয়া কোনোবাখন বিদ্যালয়ত হয়তো কোনোজন শিক্ষকৰ নাম নাপাবও পাৰে তাত আপোনালোকে ভয় কৰিবলগীয়া কথা নাই আপোনালোকে এতিয়া কি কৰিব লাগিব এই যে আপডেট ৰিজুন বুলি অপশ্যনটো আছে আপডেট ৰিজুন অপশ্যনটো আপোনালোকৰ সকলোৰে আহিব আৰু ছাৰ্চ অপশ্যনটো সকলোৰে আহিব আপোনালোকে আপডেট ৰিজুন নামৰ যিটো অপশ্যন সেই অপচনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি আপডেট ৰিজুন নামৰ অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এখন নতুন মেনুখন খাব আৰু এই মেনুখনত আপুনি কিহৰ কাৰণে বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰে সেই তথ্যখিনি ফিল আপ কৰিব লাগিব এয়া চাওক ইয়াতে আহি গ'ল আপডেট এপচেঞ্চ ৰিজুন বুলি আহি গ'ল ইয়াতে ষ্টাফ বুলি যিটো অপশ্যন দেখা পাইছে ষ্টাফ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ বিদ্যালয়ত যিমান শিক্ষক শিক্ষয়িত্ৰী আছে বা এই নন টিচিং ষ্টাফ আছে সকলোৰে নাম ইয়াতে আহি যাব এক নম্বৰ আৰু তেতিয়া আপুনি কি কৰিব লাগিব তাৰ মাজৰ পৰা আপোনালোকৰ যিজন শিক্ষকৰ এই এপ মানে আপোনাৰ নামটো আপুনি বাছনি কৰিব পাৰিব ইয়াত ক্লিক এই জোঙা যিটো অপশ্যন আছে জোঙা অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিমান শিক্ষক আছে সকলো শিক্ষকৰ নাম ইয়াতে আহি যাব আৰু আপুনি আপোনাৰ নামটো ইয়াতে বাছনি কৰিব তাৰপিছত ইয়াতে আহিল ফ্ৰম ডেট ফ্ৰম ডেট মানে হৈছে কোন দিনাৰ পৰা আপুনি শ্লিভটো ল'ব অৰ্থাৎ চাৰিদিন পাঁচদিন এদিন দুদিন আপুনি যোন তাৰিখৰ পৰা লয় ধৰা হ'ল আজি হৈছে ষোল্ল আগষ্ট আজিৰ পৰা ল'ব বিচাৰিলে আপুনি ইয়াতে ক্লিক কৰি দিয়ক ক্লিক কৰাৰ লগে লগে আজিৰ তাৰিখটো ইয়াতে বাছনি কৰক তাৰপিছত আহিল টু ডেট কোন তাৰিখলৈকে ল'ব ইয়াত আপুনি কোন তাৰিখলৈকে ছুটী ল'ব সেইটো লিখি দিয়ক তাৰপিছত এপচেণ্ট ৰিজুন কিহৰ কাৰণে আপুনি বিদ্যালয়ত অনুপস্থিত থাকিব সেই কথাটো ইয়াতে লিখি দিয়ক তাৰপিছত আপলোড ডকুমেণ্ট আপলোড ডকুমেণ্ট মানে হৈছে আপুনি যে বিদ্যালয়ত অনুপস্থিত থাকিব তাৰ কাৰণে অফিচৰ ফালৰ পৰাটো এখন এই অফিচিয়েল ন'টিছ থাকিব চৰি অৰ্ডাৰ থাকিব কাৰণ ইয়াত আপুনি এপচেণ্ট থকা মানে অফিচিয়েল কিবা কামত এপচেণ্ট থকা এতিয়া এইখিনিতে এটা কথা জনাই থৈ দিওঁ ইয়াত আপুনি এপচেণ্ট কেনেকুৱা ধৰণৰ কামত থাকিব পৰীক্ষাৰ ডিউটি মেথ মেট্ৰিক পৰীক্ষাৰ ডিউটি এফ এল এন ট্ৰেইনিং বৰ্তমান যিহেতু এফ এল এন ট্ৰেইনিঙৰ কাৰণে ভিডিঅ'টো প্ৰস্তুত কৰি আছোঁ এফ এল এন ট্ৰেইনিং বা কিবা কাৰণত আপোনাক যদি ডেপুটেশ্যনত ক'ৰবাত পঠোৱা হয় চৰকাৰী কামত বোলে আপোনাক পাঁচদিনৰ কিবা বানপানীৰ সাহাৰ্যৰ কাৰণে পঠোৱা হ'ল বা এন আৰ চি ৱৰ্কৰ কাৰণে পঠোৱা হ'ল অফিচিয়েল ডিউটি অফিচিয়েল এখন অৰ্ডাৰ উলিয়াই দিলে যে কি আপোনাক দুদিনৰ কাৰণে অমুক ডিউটিত পঠোৱা হ'ল এসপ্তাহৰ কাৰণে অমুক ডিউটিত পঠোৱা হ'ল পাঁচদিনৰ কাৰণে অমু ডিউটিত পঠিওৱা হ'ল তেনেকুৱা অফিচৰ ফালৰ পৰা যদি ডিউটি উলিয়াই ওলাই দিয়া হয় তেতিয়া আপুনি এই পদ্ধতিৰে ছুটী ল'ব লাগিব কিন্তু আপুনি বেমাৰ হৈছে দহ দিনৰ ছুটী ল'ব সেইটো কাৰণে পদ্ধতি এইটো নহয় সেইটো হৈছে আপুনি আৰ্ন লিভ মেডিকেল লিভ সেইটো আপোনাৰ ব্যক্তিগত ছুটী কিন্তু অফিচে যদি আপোনাক ছুটি দিয়ে আপোনাক বিদ্যালয়ত আপুনি কাম কৰিব নালাগে আপুনি বেলেগ এটা কাম কৰক তেতিয়াহে আপুনি এই পদ্ধতিৰ জৰিয়তে ছুটি ল'ব লাগিব আৰু অফিচৰ ফালৰ পৰা যিখন ডকুমেণ্টছ আপোনাক এই অৰ্ডাৰ দিয়া হয় সেই অৰ্ডাৰ কপিটো ইয়াতে আপলোড কৰি ছাবমিট কৰি দিয়াৰ লগে লগে আপোনাৰ ছাবমিটটো হৈ গ'ল কিন্তু ছাবমিটটো হোৱাৰ লগে লগে আপোনাৰ লিভৰ যিটো যিটো আপুনি এই ছুটিৰ কাৰণে এপ্লিকেশ্যন কৰিলে সেইটো এপ্ৰুভ হোৱা নাই এতিয়া আপুনি এপ্ৰুভ কৰিব লাগিব এপ্ৰুভ কৰাৰ আকৌ এটা বেলেগ পদ্ধতি আছে সেই কথাখিনি আপোনালোকক এতিয়া দেখুৱাবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল আপুনি তেতিয়া এপ্লাই কৰিলে এপ্লাই কৰাৰ পিছত আপুনি কি কৰিব লাগিব পুনৰ প্ৰথমতে যে আপুনি গৈছিল টিচাৰ এণ্ড ষ্টাফ নামৰ যিটো অপশ্যন প্ৰথম প্ৰথম সেই টিচাৰ এণ্ড ষ্টাফ নামৰ অপশ্যনটোত যাব লাগিব গৈ সেই টিচাৰ এণ্ড ষ্টাফ নামৰ অপশ্যনটোৰ একেবাৰে তলত চাওক এটা অপশ্যন আছে ষ্টাফ লীভ এপ্ৰোভেল বুলি এটা অপশ্যন আছে তাত আপুনি ক্লিক কৰিব লাগিব ইয়াৰ আগতে আমি কি কৰিছিলোঁ ষ্টাফ এপচেণ্ট ৰিকুৱেষ্ট আপডেচন বুলি অপশ্যনটোত ক্লিক কৰিছিলোঁ তাৰ ঠিক ওপৰতে আছে ষ্টাফ লীভ এপ্ৰুভেল বুলি তাত আপুনি ক্লিক কৰক যেতিয়া তাত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক কি আহিব তাত এপ্লাই যেতিয়া আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক দুটা অপশ্যন দেখা পাব আপোনাৰ নামটো ইয়াতে দেখা পাব আৰু নামৰ পৰিৱৰ্তে ইফালে এপ্ৰুভ আৰু ৰিজেক্ট নামৰ দুটা অপশ্যন দেখা পাব এই ঠিক আপোনাৰ নামটো বহুত বেলেগ ছাৰভাৰিটসকলৰ নাম দেখা পাব কাৰণ আগতে হয়তো কোনোবাই এপ্লাই কৰিছে তেওঁলোকৰ নামবিলাকো আহিব লগতে তেওঁলোকৰ নামবিলাক আহিলে তেওঁলোকৰ নামত এনেকুৱা ধৰণে একশ্যন যিটো অপশ্যন একশ্যন অপশ্যনটোত কোনো ধৰণৰ কথা নাথাকে কাৰণ তেওঁলোকৰ এপ্ৰুভ বা ৰিজেক্ট আগতে হৈ গৈছে কিন্তু আপুনি যেতিয়া নতুনকৈ এপ্লাই কৰিছে আপোনাৰ নামৰ পৰিৱৰ্তে ইয়াতে কি থাকিব এপ্ৰুভ বা ৰিজেক্ট বুলি এটা অপশ্যন থাকিব এতিয়া আপুনি কি কৰিব লাগিব এপ্ৰুভ নামৰ অপশ্যনটোত ক্লিক কৰিব লাগিব এই কামটো কৰিব প্ৰধান শিক্ষকে এইটো আম কাম আপুনি নকৰে এই কামটো কোনে কৰিব প্ৰধান শিক্ষকে এপ্ৰুভ অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰি তেখেতে চাব যে কি আপুনি এপ্লাই যিটো কৰিছে সেইটো প্ৰকৃত শুদ্ধ হয় নে নহয় যদি শুদ্ধ হয় তেখেতে এপ্ৰুভ কৰিব আৰু যদি আপুনি এপ্লাই কৰাটো শুদ্ধ নহয় তেতিয়াহ'লে তেখেতে ৰিজেক্ট কৰিব তে এপ্ৰুভ আৰু ৰিজেক্ট কৰা ছিষ্টেম একে একেধৰণৰ এপ্ৰোভ কৰিব লাগিলে এপ্ৰোভত ক্লিক কৰিব লাগিব ৰিজেক্ট কৰিব লাগিলে ৰিজেক্টত ক্লিক কৰিব লাগিব ধৰা হ'ল মই এপ্ৰোভত ক্লিক কৰিলোঁ এপ্ৰোভত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত বেলেগ এখন মেনু শ'ল খাব তাত কেনেকুৱা ধৰণে আহিব চাওক ইয়াতে এনেকুৱা ধৰণে আহিব শিক্ষকজনৰ নামটো আহিব আৰু ৰিজন আহিব কিহৰ কাৰণে আপুনি এপ্ৰুভ কৰিব বিচাৰে বা এই এই যে ছুটিটো লৈছে কিহৰ কাৰণে এপ্ৰুভ তাত আপোনালোকে এটা কিবা লিখি দিব লাগিব যে কি হয় প্ৰকৃততে এওঁ ছুটি লোৱাটো প্ৰকৃততে হয় প্ৰধান শিক্ষক এই কথাখিনি লিখিব লিখি তলত যেতিয়া ছাবমিট কৰি দিব ছাবমিট কৰি দিয়াৰ লগে লগে কিছু সময়ৰ পিছত আপোনাৰ এইটো এপ্ৰুভ হৈ যাব আৰু এপ্ৰুভ হৈ যোৱাৰ লগে লগে আপোনাৰ কি হ'ব এই ছুটি মঞ্জুৰ হৈ গ'ল তাৰপিছত পিছদিনা যেতিয়া আপুনি শিক্ষা ক্ষেত্ৰত কোনোবাই আপোনালোকৰ বিদ্যালয়ত ভিজিট কৰিব আহে আপোনাৰ নামটোত অফিচিয়েল ধৰা হ'ল এপ কি নেদেখুৱায় আপোনাৰ এপচেণ্ট নেদেখুৱায় তেতিয়া আপোনাৰ তাতে অফিচ ডিউটি বুলি দেখুৱাব আৰু আপোনাৰ নামটোত ক্লিক কৰি চালে আপুনি যে ডকুমেণ্টছখন চাবমিট ডকুমেণ্টছটো ছাবমিট কৰিছিল যে অফিচৰ পৰা ওলোৱা যিখন অৰ্ডাৰ অৰ্ডাৰখন চাবমিট কৰিছিল সেই অৰ্ডাৰখন দেখা পাবৰ কাৰণে সক্ষম হ'ব গতিকে চদা ছাৰ বাইদেউসকল এনেকুৱা ধৰণে আপোনালোকে এফ এল এন ট্ৰেইনিঙত যিসকল ছাৰ বাইদেৱে পঢ়িছে সেই ছাৰ বাইদেউসকলে এপ্লাই কৰিবৰ কাৰণে চেষ্টা কৰক লগতে এই ইয়াৰ উপৰিও যিসকলে বেলেগ বেলেগ চুটি বেলেগ বেলেগ ক্ষেত্ৰত এনেকুৱা ধৰণৰ অফিচ ডিউটি অফিচৰ ক্ষেত্ৰত এনেকুৱা ধৰণে অৰ্ডাৰ পাইছে তেওঁলোকেও এনেকুৱা ধৰণে এপ্লাই কৰিবৰ কাৰণে চেষ্টা কৰিব বুলি আশা কৰিলোঁ লগতে শ্ৰদ্ধাচাৰ বাইদেউসকল আপোনালোকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে আমাৰ এটি ফেচবুক পেজ আছে আৰু এটি হোৱাটছআপ চেনেল আছে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দি থৈ দিছোঁ অনুগ্ৰহ কৰি তাত জইন হ'লে আমাৰ ভিডিঅ'ৰ খবর সময় কই পাবর কারণে সক্ষম হব ধন্যবাদ শ্রদা সার হকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চ্যানেল এটি শিক্ষামূলক ইউটিউব চ্যানেল এই চেনেলটোৰ জড়িয়ে আমি শিক্ষক ছাত্রছাত্রী অভিভাবক আর বিদ্যালয়ের কারণে উপযোগী কিছু ভিডিও প্রস্তুত কারণে চেষ্টা করুন আপনি যদি আজ পুন প্ৰথমবাৰৰ কারণে এই চেনেলটো চাইছে অনুগ্রহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আর অল নোটিফিকেশন প্রেস করে থাকব